এই ভিডিওত মই আপোনালোকক তিনি বছৰীয়া জি এন এম ট্ৰেইনিঙৰ বিষয়ে জনাম। জি এন এম নাৰ্ছৰ ফৰ্ম কিয় দিয়া নাই, লগতে জনাম কিমান ছিট আছে, কি পাছলে ফৰ্ম ফিল আপ কৰিব পাৰিব, কিমান পাৰ্চেণ্ট লাগিব, গোটেইটো এই ভিডিঅ'ত মই আপোনালোকক জনাম। এই ভিডিঅ'ত আপুনি জানিব পাৰিব ভি কে এন আৰ এল স্কুল অফ নাৰ্ছিঙৰ কোৰ্চৰ বিষয়ে জানিব পাৰিব। এতিয়া মই আপোনালোকক জনাম কোৰ্চৰ ডিটেইলছ, তাৰপিছত আপুনি জানিব পাৰিব কিয় জি এন এম নাৰ্ছৰ ফৰ্ম অহা নাই। ইয়াতে চাই লওক কোৰ্চৰ ডিটেইলছ। ভি কে এন আৰ এল স্কুল অফ নাৰ্ছিং আছে, গোলাঘাটত আছে। ইয়াতে চাই লওক তিনিবছৰীয়া কোৰ্চ হয়, টোটেল ছিট থাকে 40টা। ভি কে এন আৰ এল স্কুল অফ নাৰ্ছিঙত জি এন এম কোৰ্চত 40টা ছিট থাকে। আৰু ইয়াত জনাই দিছে যে কেণ্ডিডেট এপ্লাই কৰিবলৈ হ'লে কেণ্ডিডেটৰ কোৱালিফিকেশ্যন লাগিব 12 পাছ হ'ব লাগিব, লগতে ইংলিছ ছাবজেক্ট থাকিব লাগিব, লগতে মিনিমাম 40% থাকিব লাগিব। যদি আপুনি এইচ এছ পাছ হয় লগতে ইংলিছ ছাবজেক্ট লৈ যদি পাছ হৈছে 40% আছে, তেতিয়াহ'লে আপুনি এপ্লাই কৰিব পাৰিব। আৰু যিসকলে এ এন এম পাছ হৈছে সেইসকলেও এপ্লাই কৰিব পাৰিব, লগতে 40% লাগিব। আৰু যিসকল কেণ্ডিডেট এছ চি এছ টি হয় সেইসকল কেণ্ডিডেটৰ যদি 35% হয় তথাপিও এপ্লাই কৰিব পাৰিব, 12 পাছ হ'ব লাগিব। আৰু যিসকল কেণ্ডিডেট এপ্লাই কৰে বয়স হ'ব লাগে 17 বছৰ বা 35 বছৰ ভিতৰত হ'ব লাগে, ইয়াত উল্লেখ কৰিছে। এতিয়া জানি লওক ফৰ্ম কিয় অহা নাই। এতিয়া মই ভিজিট হ'ম অফিচিয়েল ৱেবছাইট। এইটো হ'ল অফিচিয়েল ৱেবছাইট। ইয়াত জনাই দিছে যে ভি কে এন আৰ এল স্কুল অফ নাৰ্ছিং হেজ নাও বিন টেকেন এজ এ কোৱাৰেণ্টাইন চেণ্টাৰ। কোৱাৰেণ্টাইন চেণ্টাৰ হিচাপে লৈ লৈছে, সেইকাৰণে ফৰ্ম দিয়া নাই। কাৰণ যদি ক্লাছ হয় ক'ত ক্লাছ কৰিব, কোৱাৰেণ্টাইন চেণ্টাৰ হৈ আছে, সেইকাৰণে ফৰ্ম দিয়া নাই। এক্সাম হয় তাৰপিছত ছিলেকশ্যন হয়, এডমিশ্যন হয়, ক্লাছ হয়, কিন্তু এতিয়ালৈকে ফৰ্ম দিয়া নাই। কোৱাৰেণ্টাইন চেণ্টাৰ হিচাপে আছে, সেইকাৰণে ফৰ্ম অহা নাই। যদি কিবা আপডেট আহে, ফৰ্ম আহে, আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে অতি সোনকালে জনাই দিম। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।